Guys, welcome to Education for You and welcome to a very very important class. So aji class 2 eta oti gurutwapurna class hobo karon ei class 2 ami discuss korim literature of Assam or uporot aru ya detail video hobo complete information apunaloke pabo homor literature or uporot kinuwa dhoronor question itialoke huta hoise ba kinuwa dhoronor prashno ahibo pare bhabishyote সম্পূৰ্ণৰূপে এই ভিডিঅ'টোৰ জৰিয়তে দাঙি ধৰিম এটা এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে কমপ্লিট ডিটেইলছ লিটাৰেচাৰ অফ আসামৰ ওপৰত পাই যাব অ'কে সো লেটছ ষ্টাৰ্ট দ্য ক্লাছ সো পইণ্ট ৱাইজ মই ইয়াতে লৈ আনিছোঁ ইচ এণ্ড এভৰি পইণ্ট কেন বিকাম আ কুৱেশ্যন সো প্ৰত্যেকটো পইণ্টে আপুনি ধ্যান দি চাব ফাৰ্ষ্ট পইণ্টত কি লিখা আছে দ্য ফাৰ্ষ্ট ইনষ্টেন্স অফ আসামিজ ৰিটেন লিটাৰেচাৰ ৱাজ সৰ্জা পডছ অ'কে সো অসমৰ যিটো লিখিত সাহিত্য সেই লিখিত সাহিত্যৰ প্ৰথমটো উদাহৰণ বা নিদৰ্শন বুলি কাক কোৱা হয় যিবিলাক চৰ্জা পদ আছিলে এই চৰ্জা পদসমূহকে কি বুলি কোৱা হয় লিটাৰেচাৰ্চ মানে ৰিটেন লিটাৰেচাৰ লিখিত লিটাৰেচাৰ বুলি কোৱা হয় অ'কে সো এইটো হৈছে প্ৰথম মানে লিটাৰেচাৰৰ ওপৰত ফাৰ্ষ্ট কথা ৰিটেন লিটাৰেচাৰৰ এইটোৱে হৈছে ফাৰ্ষ্ট মানে ইনষ্টেন্স অ'কে নেক্সট কুৱেশ্যনটোলৈকে আমি আগবাঢ়ো নট চৰি কুৱেশ্যন নহয় নেক্সট পইণ্টটোলৈকে নেক্সট পইণ্টটো হৈছে যে এইটো হেম সৰস্বতী তাৰপিছত কবিৰত্ন সৰস্বতী ৱেৰ অল কামৰূপী পয়েটছ গতিকে যিবিলাক আপোনাৰ প্ৰাক ঐতিহাসিক যুগৰ যিবিলাক কবি আছিলে সেইবিলাক কবি আপোনাৰ হেম সৰস্বতী কবিৰত্ন সৰস্বতী এই সকলোবিলাক কামৰূপী পয়েট আছিলে কামৰূপৰ একো একোগৰাকী কবি আছিলে অ'কে সো নেক্সট কুৱেশ্যনটো হৈছে নেক্সট পইণ্টটো হৈছে দ্য ফাৰ্ষ্ট এছামিজ লেংগুৱেজ মেগাজিন অৰুণোদয় ৱাজ পাব্লিছড ফ্ৰম শিৱসাগৰ ইন জানুৱাৰী 1846 আৰু প্ৰথম যিখন অসমীয়া ভাষাৰ মেগাজিন আছিলে আলোচনী সেইখন আছিল অৰুণোদয় কেতিয়া পাব্লিছ হৈছিলে 1846ত শিৱসাগৰৰ পৰা পাব্লিছ হৈছিলে ইম্পৰ্টেণ্ট আৰু প্ৰত্যেকটো মানে পইণ্টে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় মন দি শুনিব তাৰপিছত এই যিখন মেগাজিন আছিল অৰুণোদয় এইখন পাব্লিছ কৰা হৈছিলে বাই বেপ্টিষ্ট মিছনেৰী প্ৰেছ এটা বেপ্টিষ্ট মিছনেৰী প্ৰেছৰ জৰিয়তে কৰা হৈছিল আৰু এই প্ৰেছটো শিৱসাগৰত আছে দ্য এডিটৰ্ছ অফ দ্য মেগাজিন ৱেৰ এডিটৰ্ছবিলাক আছে ডক্টৰ নাথান ব্ৰাউন এ এইচ হেণ্ড ফৰ্ট আৰু উইলিয়াম ৱাৰ্ড এই সকলোবিলাক আছিলে এডিটৰ্ছ অফ দ্য মেগাজিন আত্মাৰাম শৰ্মা ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ট্ৰান্সলেট বাইবেল ইন টু আছামিজ তো অসমীয়ালৈ বাইবেলখন ট্ৰান্সলেট কৰা প্ৰথম ব্যক্তিগৰাকী হৈছে আত্মাৰাম শৰ্মা দ্য ফাৰ্ষ্ট প্ৰিণ্টেড বুক ইন আছামিজ ইজ ধৰ্ম পুস্তকৰ অন্তৰ্ভাগ নিউ টেষ্টামেণ্ট অফ দ্য বাইবেল 1913 বাই উইলিয়াম কেৰী উইথ দ্য হেল্প অফ আত্মাৰাম শৰ্মা আত্মাৰাম শৰ্মাৰ সৈতে উইলিয়াম কেৰী লগ লাগি পেলাই প্ৰথম মানে অসমীয়া ভাষাৰ প্ৰিণ্টেড গ্ৰন্থ মানে লিখিছিলে সেইখন হৈছে ধৰ্ম পুস্তকৰ অন্তৰ্ভাগ আৰু সেইখন হৈছে মানে বাইবেলৰ ট্ৰান্সলেশ্যন হয় নিউ টেষ্টামেণ্ট অফ দ্য বাইবেল 1913ত এইখন কি কৰা হৈছিলে প্ৰিণ্ট কৰা হৈছিলে এই গ্ৰন্থখন ৰত্নমালা কম্পাইল্ড বাই পুৰুষোত্তম বিদ্যাবাগীজ ইজ এ ৱৰ্ক অন গ্ৰামাৰ আৰু ৰত্নমালা এইখন কোনে লিখিছিলে পুৰুষোত্তম বিদ্যাবাগীজে লিখিছিলে আৰু এইখন গ্ৰামাৰৰ ওপৰত লিখা এখন গ্ৰন্থ আছিল দ্য ফাউণ্ডাৰ এডিটৰ অফ আসামিজ মেগাজিন প্ৰান্তিক ৱাজ ভৱেন্দ্ৰনাথ হয় কি আছে এইটো প্ৰশ্ন আহে প্ৰায় প্ৰান্তিক মেগাজিনখনৰ ফাউণ্ডাৰ এডিটৰ কোন হয় ভৱেন্দ্ৰনাথ শইকীয়া আৰু হোমেন বৰগোহাঁই ৱাজ দ্য ৰাইটাৰ অফ দ্য নভেল হালধীয়া চৰাইয়ে বাওধান খায় তে হালধীয়া চৰাইয়ে বাওধান খায় নভেলখন লিখিছিলে হোমেন বৰগোহাঁয়ে ভানুমতী এইখন হৈছে প্ৰথম অসমীয়া উপন্যাস ফাৰ্ষ্ট আছামিজ নভেল বুলি ক'লে ভানুমতী কোৱা হয় লিখিছিলে পদ্মনাথ গোহাঁই বৰুৱা আৰু পাব্লিছ হৈছিলে 1890 ভেৰি ভেৰি ইম্পৰ্টেণ্ট পইণ্ট দ্য আছামিজ নভেল মিৰি জীয়ৰী ৱাজ পাব্লিছড ইন 1894 চ' 1894 মিৰি জীয়ৰী পাব্লিছ হৈছিলে লিখিছিলে কোনে ৰজনীকান্ত বৰদলৈদেৱে মাধৱ কণ্ডলী ইজ দ্য ফাৰ্ষ্ট আছামিজ ট্ৰান্সলেটৰ অফ দ্য বাল্মীকি ৰামায়ণ চ' বাল্মীকিৰ ৰামায়ণখনৰ প্ৰথম অসমীয়া ট্ৰান্সলেশ্যন কৰিছিলে মাধৱ
কন্দলিয়ে আৰু হিজ ট্ৰান্সলেশ্যন ইজ নোন এজ সপ্তকাণ্ড ৰামায়ণ তো তেওঁ যিখিনি ট্ৰান্সলেট কৰিছিলে ৰামায়ণৰ যিটো পাৰ্ট সেইটো সপ্তকাণ্ড ৰামায়ণ নামেৰে জনা যায় মাধৱ কন্দলি ট্ৰান্সলেটেড ৰামায়ণ আণ্ডাৰ দ্য পেট্ৰনেজ অফ বৰাহা কিং মহামাণিক্য ইন দ্য 14th চেঞ্চুৰি গতিকে 14 শতিকাৰ ৰজা আছিলে বৰাহ ৰজা আছিলে মহামাণিক্য তেওঁৰ তত্ত্বাৱধানত মাধৱ কন্দলিয়ে ৰামায়ণখন ট্ৰান্সলেট কৰিছিলে মাধৱ কন্দলি ইজ নোন এজ দ্য কবিৰাজ অফ আসাম অসমৰ কবিৰাজ হিচাপে মাধৱ কন্দলি জনা গৈছিলে মাধৱ দেৱ ৱাজ বৰ্ণ ইন 1489 শ্ৰীমন্ত শংকৰদেৱৰ শিষ্য মাধৱদেৱ 1489ত জন্ম পাইছিলে আৰু তেওঁ লিখিছিলে ভক্তি ৰত্নাৱলী নামৰ গ্ৰন্থখন দৈনিক বাতৰি ৱাজ দ্য ফাৰ্ষ্ট ডেইলি এছামিজ নিউজ পেপাৰ প্ৰথম অসমীয়া ডেইলি নিউজ পেপাৰখনৰ নাম আছিলে দৈনিক বাতৰি পাব্লিছ হৈছিলে প্ৰথম 21 আগষ্ট 1935ত দ্য ফাৰ্ষ্ট ইংলিছ উইকলি নিউজ পেপাৰ ইন আছাম ৱাজ আছাম নিউজ 1882 বাই হেমচন্দ্ৰ বৰুৱা গতিকে প্ৰথম ইংলিছ কি আছিলে উইকলি এখন নিউজ পেপাৰ হৈছিলে সেইখনৰ নাম আছিল আছাম নিউজ 1882 চনত হেমচন্দ্ৰ বৰুৱাদেৱে এইখন মানে উলিয়াইছিলে এ হিষ্ট্ৰী অফ আছাম বাই ই এ গেট মানে এডৱাৰ্ড গেইটে লিখিছিলে প্ৰথম হিষ্ট্ৰী অফ আছাম ৱাজ দ্য ফাৰ্ষ্ট ফুল লেংথ হিষ্ট্ৰী অফ আছাম অসমৰ ফুল লেংথ হিষ্ট্ৰীখন আছিলে এ হিষ্ট'ৰী অফ আছাম বাই এডৱাৰ্ড গেট দ্য ফাৰ্ষ্ট আছামিজ চনেট প্ৰথম অসমীয়া চনেট কবিতা আছিলে প্ৰিয়তমাৰ চিঠি এ লেটাৰ টু দ্য ফ্ৰম দ্য বিলাভেড বাই হেমচন্দ্ৰ গোস্বামী চ' হেমচন্দ্ৰ গোস্বামীদেৱে লিখিছিলে প্ৰথম অসমীয়া চনেট কবিতা প্ৰিয়তমাৰ চিঠি হেমচন্দ্ৰ বৰুৱা আছিলে ফাৰ্ষ্ট টু ৰাইট আ প্ৰাইমাৰ ইন আছামিজ লেংগুৱেজ ঠিক আছে অসমীয়া ভাষাত লিখিছিলে প্ৰথম কোনে হেমচন্দ্ৰ বৰুৱাদেৱে ফাৰ্ষ্ট লিখিছিলে অ'কে অ'কে নেক্সট পইণ্টটো হৈছে চ' মিনচ ইয়াতে আপোনাৰ প্ৰাইমাৰ মিনিংটো যদি হয় আপোনাৰ বুক ফৰ টিচিং চিলড্ৰেন টু ৰিড অ শ্বৰ্ট ইনফৰ্মেটিভ পিচ অফ ৰাইটিং মানে ইনফৰ্মেটিভ পিচ অফ ৰাইটিং এটা মানে লিখিছিলে হেমচন্দ্ৰ বৰুৱাদেৱে প্ৰথম অসমীয়া ভাষাত দ্য ফাৰ্ষ্ট এংলো আছামিজ ডিকচনাৰী ৱাজ কম্পাইল বাই মাখনলাল চলিহা প্ৰথম এংলো আছামিজ ডিকচনাৰীখন কম্পাইল কৰিছিলে মাখনলাল চলিহাই অসমীয়া ভাষাৰ উন্নতি সাধিনী সভা এইখন ফৰ্ম হৈছিলে 1888 চনত 1888ত আৰু অসম ইট ইজ দ্য প্ৰি কাৰ্চৰ অফ আছাম সাহিত্য সভা অসম সাহিত্য সভাৰ মানে কি বুলি ক'ব পাৰি বাটকটীয়া হিচাপে ক'ব পাৰি অসমীয়া ভাষা উন্নতি সাধনী সভা তাৰপিছতে আছাম সাহিত্য সভাৰ জন্ম হয় অসমীয়া ভাষা উন্নতি সাধনী সভাৰ গুৰি ধৰি পেলাই শিৱৰাম শৰ্মা বৰদলৈ এজ দ্য ফাৰ্ষ্ট ছেক্ৰেটাৰী অফ অসমীয়া ভাষা উন্নতি সাধনী সভা চ' অসমীয়া ভাষা উন্নতি সাধনী সভাৰ প্ৰথম ছেক্ৰেটাৰী আছিলে শিৱৰাম শৰ্মা বৰদলৈ ফাৰ্ষ্ট মেগাজিন অফ অসমীয়া ভাষা উন্নতি সাধনী সভা ৱাজ জোনাকী চ' জোনাকীখন আছিলে অসমীয়া ভাষা উন্নতি সাধনী সভাৰ মানে শ্বৰ্ট ফৰ্মত আমি এইটো অ ভা উষা বুলি কওঁ অ ভা উষাৰ প্ৰথম মেগাজিনখন আছিলে জোনাকীখন পাব্লিছ হৈছিলে 1889ত প্ৰথম ইম্পৰ্টেণ্ট হয় আৰু প্ৰথম এডিটৰ কোন আছিলে জোনাকী চন্দ্ৰ কুমাৰ আগৰৱালা প্ৰতিটো পইণ্টে ইম্পৰ্টেণ্ট হয় মনত ৰাখিব যতীন্দ্ৰনাথ দুৱৰা ৱাজ দ্য ফাৰ্ষ্ট আছামিজ ৰাইটাৰ টু উইন দ্য সাহিত্য একাডেমি এৱাৰ্ড ফৰ হিজ বুক বন ফুল ইন 1955 আৰু প্ৰথম অসমীয়া সাহিত্য একাডেমি বঁটা পাইছিল যতীন্দ্ৰনাথ দুৱৰাদেৱে তেওঁৰ গ্ৰন্থ বন ফুলৰ কাৰণে 1955ত আৰু তেওঁ যতীন্দ্ৰনাথ দুৱৰাক বনফুলৰ কবি বুলিও কোৱা হয় বনফুল ইজ আ পয়েট্ৰি বুক বনফুল এখন কি হয় কবিতাৰ গ্ৰন্থ হয় দ্য ফাৰ্ষ্ট আছামিজ নভেল টু উইন সাহিত্য একাডেমী এৱাৰ্ড ইজ য়াৰৱিংগম ইন দ্য ইয়াৰ 1961 চ' প্ৰথম অসমীয়া উপন্যাস যিয়ে মানে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল সেইখন হৈছে য়াৰৱিংগম 1961ত য়াৰৱিংগমখন সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে আৰু য়াৰৱিংগম লিখিছিলে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই 1961 মনত ৰাখিব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই ৱাজ অলছ' দ্য ফাৰ্ষ্ট এছামিজ টু ৰিচিভ জ্ঞানপীঠ বঁটা চ' জ্ঞানপীঠ বঁটা পোৱা প্ৰথম অসমীয়া হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য 1979ত পাইছিলে মৃত্যুঞ্জয় নামৰ তেওঁৰ নভেলখনৰ কাৰণে সৈয়দ আব্দুল মালিকে সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে 1972 চনত তেওঁৰ গ্ৰন্থ অভৰি আত্মাৰ কাহিনীখনৰ কাৰণে
জয়ন্ত মাধৱ বৰা তেওঁ সাহিত্য একাডেমী বঁটা পাইছে 2017 চনত ইন এছামিজ লেংগুৱেজ। ৰীতা বৰৈ সাহিত্য একাডেমী বঁটা পাইছে 2017 চনত বড়ো ভাষাত সাহিত্য চৰ্চা কৰাৰ কাৰণে। ফুকন চন্দ্ৰ বসুমতাৰী ৱন দ্য 2019 একাডেমী এৱাৰ্ড ফৰ হাৰ আক্ষাই আথুমনি ফেৰাই পয়েট্ৰী ইন বড়ো লেংগুৱেজ। ফুকন চন্দ্ৰ বসুমতাৰীয়ে একাডেমী এৱাৰ্ড পাইছে 2019 চনত বড়ো লেংগুৱেজৰ লিখাৰ কাৰণে। সনান্ত তান্তি ৱন সাহিত্য একাডেমী এৱাৰ্ড ইন দ্য ইয়াৰ 2018 চনত পাইছে সনান্ত তাঁতীয়ে পাইছে। জয়শ্ৰী গোস্বামী মহন্ত তেওঁ 2019 চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছে ইন এছামিজ লেংগুৱেজ ফৰ দ্য নভেল চাণক্য নামৰ নভেলখনৰ কাৰণে। মামণি ৰয়চম গোস্বামী জ্ঞানপীঠ বঁটা পাইছে 2000 চনত। দ্য বুক ফৰ হুইচ মামণি ৰয়চম গোস্বামী ৱন দ্য এৱাৰ্ড ৱাজ তেওঁ কোনখন গ্ৰন্থৰ বাবে পাইছিলে দঁতাল হাতী ৰুৱে খোৱা হাউদা অৰ দ্য মথ ইটেন হাউদা অফ দ্য টাস্কাৰ এমং আদাৰ্ছ ইংৰাজীত সেইটো হয় নামটো তাৰ কাৰণে তেওঁ জ্ঞানদীপ বঁটা পাইছিলে 2000 চনত। মামণি ৰয়চম গোস্বামী আকৌ সাহিত্য একাডেমী বঁটা লাভ কৰিছিলে তেওঁৰ নভেল মামৰে ধৰা তৰোৱালৰ কাৰণে আৰু দুখন উপন্যাস এইখনৰ কাৰণে 1982 চনত। ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া আছিলে ফাউণ্ডাৰ চিফ এডিটৰ অফ দ্য মেগাজিন প্ৰান্তিক। নলিনী বালাদেৱী ৰোড দ্য পয়েট্ৰী এন্থলজি অলকানন্দ অলকানন্দ নামৰ পয়েট্ৰী বুকখন লিখিছিলে নলিনী বালাদেৱীয়ে। হেম সৰস্বতী ৰোড দ্য বুক প্ৰহ্লাদ চৰিত্ৰ প্ৰহ্লাদ চৰিত্ৰ লিখিছিলে হেম সৰস্বতীয়ে। পাৰ্বতী প্ৰসাদ বৰুৱা তেওঁক গীতি কবি নামেৰে জনা যায় অসমৰ গীতি কবি নামেৰে জনা যায় পাৰ্বতী প্ৰসাদ বৰুৱা। ডক্টৰ সঞ্জীৱ বৰুৱাই লিখিছিলে কোনখন গ্ৰন্থ ইণ্ডিয়া এগেইনষ্ট ইটছেল্ফ ইম্পৰ্টেণ্ট হয়। দ্য বড়ো সাহিত্য সভা কেতিয়া ফাউণ্ড হৈছিলে 1952 চনত। মাইলছ ব্ৰনছন আছিলে ফাৰ্ষ্ট আমেৰিকান মিছনেৰী টু কম্পাইল এ ডিক্সনাৰী অফ দ্য এছামিজ লেংগুৱেজ অসমীয়া ভাষাত কম্পাইল কৰা প্ৰথম মানে আমেৰিকান মিছনেৰী আছিলে মাইলছ ব্ৰনছন। দ্য নেম অফ দ্য ডিক্সনাৰী ৱাজ তেওঁ লিখা কম্পাইল কৰা ডিক্সনাৰীখনৰ নাম আছিলে এ ডিক্সনাৰী ইন এছামিজ এণ্ড ইংলিছ আৰু পাব্লিছ হৈছিলে 1867ত আৰু ডিক্সনাৰীখনত প্ৰায় 14,000 মানে ৱৰ্ডছ আছে। আৰু হেমকো হৈছে ছেকেণ্ড এছামিজ ডিক্সনাৰী এণ্ড ফাৰ্ষ্ট এটিমলজিকেল ডিক্সনাৰী অফ দ্য এছামিজ লেংগুৱেজ ইট ৱাজ কম্পাইল বাই হেমচন্দ্ৰ গোস্বামী। এইখন হেমচন্দ্ৰ গোস্বামীদেৱে কম্পাইল কৰিছিলে ছেকেণ্ড ডিক্সনাৰী হয় ফাৰ্ষ্টখনটো এইখন আছিলে আৰু ইট ৱাজ পাব্লিছ ইন 1919 চনত পাব্লিছ হৈছিলে 33 ইয়াৰ্ছ আফটাৰ মাইলছ ব্ৰনছন ডিক্সনাৰী। চ' মাইলছ ব্ৰনছনৰ এই ডিক্সনাৰী ইন এছামিজ এণ্ড ইংলিছ এইখনৰ পিছত হেমকোষখন দ্বিতীয়খন মানে ডিক্সনাৰী অসমত পাব্লিছ হোৱা 1900ত হৈছিলে। হেমকোষ ডিক্সনাৰীত প্ৰায় 22,344 ৱৰ্ড আছে। দ্য বুক মৰিয়াম অষ্টিন অথবা হীৰা বৰুৱা ইজ ৰিটেন বাই অৰূপা পতংগীয়া কলিতা। দ্য ফাউণ্ডাৰ অফ এছামিজ ডেইলী ইংলিছ নিউজ পেপাৰ দ্য আছাম ট্ৰিবিউন ৱাজ ৰাধা গোবিন্দ বৰুৱা। এইখন নিউজ পেপাৰ আছাম ট্ৰিবিউন ৰাধা গোবিন্দ বৰুৱাদেৱে ফাউণ্ড কৰিছিলে ফাউণ্ডাৰ হয় তেওঁ আৰু তেওঁক লায়ন মেন অফ আছাম বুলিও কোৱা হয়। দ্য ফাৰ্ষ্ট বুক ফেয়াৰ ৱাজ হেল্ড ক'ত হৈছিল প্ৰথম গ্ৰন্থমেলা অসমৰ নগাঁৱত হৈছিলে। হস্তী বিদ্যাৰ্ণৱ নামৰ গ্ৰন্থখন সুকুমাৰ বৰকাঠে লিখিছিলে কাৰ তত্বাৱধানত শিৱসিংহ আহোম ৰজা শিৱসিংহৰ দিনত লিখিছিলে। ৰুদ্ৰ বৰুৱা অসমৰ লুইট কোঁৱৰ বুলি জনা যায় ৰুদ্ৰ বৰুৱা অসমৰ লুইট কোঁৱৰ নামেৰে জনা যায়। ভট্টদেৱ কি বুলি কোৱা হয় অসমৰ মানে গদ্য সাহিত্যৰ প্ৰজ লিটাৰেচাৰৰ ফাদাৰ বুলি কোৱা হয়। কালিকা পুৰাণ এইখন কম্প'জ কৰা হৈছিল অসমত মেডিয়েভেল টাইম মধ্যযুগৰ অসমৰ মানে অসম বুৰঞ্জীৰ সময়ত। আত্ম অনুসন্ধান ইজ এন অট'বায়'গ্ৰাফি কোনে লিখিছিলে হোমেন বৰগোহাঁইদেৱৰ আত্ম অনুসন্ধানখন অট'বায়'গ্ৰাফি বহুত বেছি ইম্পৰ্টেণ্ট মানে ফেমাছ হয় আৰু বহুত ভাল ভাল কথা তাত লিখা আছে। স্মৃতিৰ তীৰ্থ এখন বায়'গ্ৰাফি আছিলে নবীন চন্দ্ৰ বৰদলৈদেৱৰ জীৱনৰ ওপৰত আধাৰিত। আনন্দ চন্দ্ৰ আগৰৱালাৰ কি নামেৰে জনা যায় ভাগনী কোঁৱৰ নামেৰেও জনা গৈছিলে আনন্দ চন্দ্ৰ আগৰৱালা। অসমীয়া ৰাইটাৰ ৰজনীকান্ত বৰদলৈ উপন্যাস সম্ৰাট নামেৰেও জনা যায় কিং অফ নভেলছ তেওঁ লিখিছিলে মিৰি জীয়ৰীয়াৰ মনোমতি এইবিলাক উপন্যাস তেওঁ লিখিছিলে। ভৱেন্দ্ৰনাথ শইকীয়া আছিলে আছাম হেৰি লিটাৰেৰী এৱাৰ্ডৰ প্ৰথমগৰাকী ৰিচিপিয়েণ্ট আৰু হোমেন বৰগোহাঁই অস্তৰাগ নামৰ নভেলখনো হোমেন বৰগোহাঁইদেৱে লিখিছিলে। বুৰঞ্জী ৰিটেন বাই ৰত্নকণ্ডলী এণ্ড অৰ্জুন দাস বৈৰাগী ৱাজ ত্ৰিপুৰা বুৰঞ্জী। চ' ত্ৰিপুৰা বুৰঞ্জীখন কোনে লিখিছিলে ৰত্নকণ্ডলী আৰু অৰুণ দাস বৈৰাগীয়ে। অসমীয়া সাহিত্যৰ বুৰঞ্জী এইখন লিখিছিলে দেৱেন্দ্ৰনাথ বেজবৰুৱাই।
নবেল অভিযাত্ৰীখন কোনে লিখিছিলে নিৰূপমা বৰগোহাঁই ডাঙৰীয়ানী বিনন্দ চন্দ্ৰ বৰুৱা ধনী কবি নামেৰে জনাত যায় দ্য ক্ৰেডিট অফ ফাৰ্ষ্ট আছামিজ পয়েটেছ প্লাছ ফাৰ্ষ্ট আছামিজ শ্বৰ্ট ষ্টৰী ৰাইটাৰ্ছ এমং ৱমেন ৱেন টু যমুনেশ্বৰী খাটনিয়াৰ তো যমুনেশ্বৰী খাটনিয়াৰ আছিলে প্ৰথম অসমীয়া শ্বৰ্ট ষ্টৰী ৰাইটাৰ বুলি কোৱা হয় বা পয়েটেছ বুলিও কোৱা হয় অতুল চন্দ্ৰ হাজৰিকা ইজ এন আছাম লিটাৰেচাৰ হেজ বিন ৰেষ্টৰ উইথ দ্য টাইটেল সাহিত্যচাৰ্য অতুল চন্দ্ৰ হাজৰিকা জ্ঞানাদাভিৰাম বৰুৱাই কি ট্ৰান্সলেট কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাৰ বুঢ়ী আইৰ সাধুখন ইংৰাজীলৈ ট্ৰান্সলেট কৰিছিলে জ্ঞানাদাভিৰাম বৰুৱাদেৱে ৰঘুনাথ চৌধুৰী বিহগী কবি নামেৰেও জনা যায় প্ৰথম অসমীয়া ৰোমান্টিক কবিতা আছিলে বন কুঁৱৰী চন্দ্ৰ কুমাৰ আগৰৱালা দেৱৰ প্ৰথম অসমীয়া কবিতা কবি হীৰেণ দ্য এছামিজ চৰি প্ৰথম নহয় এছামিজ পয়েট হীৰেণ ভট্টাচাৰ্য তেওঁক আকৌ কি নামেৰে জনা যায় প্ৰেম আৰু ৰদালিৰ কবি নামেৰেও জনা যায় লক্ষ্মীনাথ বেজবৰুৱাদেৱক ৰসৰাজ উপাধি দিছিলে অসম সাহিত্য সভাই 1931 চনত আৰু আমাৰ যিটো ৰাজ্যৰ আমাৰ জাতীয় সংগীত অ মোৰ আপোনাৰ দেশ এইখন ফাৰ্ষ্ট পাব্লিছ হৈছিলে এই গানটো বাহী নামৰ মেগাজিনত আৰু লিখিছিলে লক্ষ্মীনাথ বেজবৰুৱাদেৱে নামঘোষাখন মাধৱদেৱৰ দ্বাৰা ৰচিত হয় প্ৰাচ্য শাসনাৱলী এইখন কোনে এডিট কৰিছিল ডক্টৰ মহেশ্বৰ নেওগে লম্বোদৰ বৰাই শকুন্তলাখন সংস্কৃতৰ পৰা অসমীয়ালৈকে ট্ৰেঞ্চলেট কৰিছিলে দেউলাংখুই লিখিছিলে ৰীতা চৌধুৰী বাইদেৱে কটন কলেজ এষ্টাব্লিছ কৰিছিলে ছাৰ হেনৰি কটনে ষ্টেটমেণ্ট আছামিজ ৱুমেন উইভ ফেৰী টেলছ ইন দেয়াৰ ক্লথ এইটো ষ্টেটমেণ্ট কোনে কৰিছিলে মহাত্মা গান্ধীয়ে কৈছিলে যে অসমীয়া শিপিনীয়ে তাঁতত কি লিখে মানে পৰীৰ সপোন ৰচে বুলি কৈছিলে শংকৰদেৱে লিখিছিলে কীৰ্তন ঘোষা আৰু অংকীয়া নাট দ্য স্মলেষ্ট এমং অল বুকছ ৰিটেন বাই শংকৰদেৱ ইজ গুণমালা সকলোবিলাক গ্ৰন্থৰ ভিতৰত শংকৰদেৱে লিখা সৰু গ্ৰন্থখনৰ নাম হৈছে গুণমালা শংকৰদেৱে বৰগীত লিখিছিলে ব্ৰজাৱলী ভাষাত অনন্য প্ৰান্তৰ এইখন মেদিনী চৌধুৰীদেৱৰ গ্ৰন্থ হয় বেংগলী ৱাজ ইম্প'জ ইন আছাম ইন এপ্ৰিল 1936 পৰা অসমত বেংগলী ভাষাৰ প্ৰচলন চলে ডাৰ্ক পিৰিয়ড আছিলে অসমত 1836-1837 ৱাজ ন'ন এজ ডাৰ্ক এজ অফ আছাম ইন দিছ পিৰিয়ড বেংগলী ৱাজ ইম্প'জ ইম্প'জ ইন আছাম অসমত মানে বেংগলী ভাষাটো ইম্প'জ কৰিব বিচৰা হৈছিলে 1836-1837 এই সময়খিনিত বহুত মানে এটা ক্ৰুচিয়েল পিৰিয়ড আছিলে অফিচিয়েল লেংগুৱেজ আছাম অফিচিয়েল লেংগুৱেজ এক্ট ৱাজ পাছ অন 24 অক্টোবৰ 1960 ৰিকগনাইজ এছামিজ এজ দ্য অফিচিয়েল লেংগুৱেজ অফ আছাম তো অসমৰ অফিচিয়েল লেংগুৱেজ হিচাপে অসমীয়া ভাষা ৰিকগনাইজ কৰা হৈছিলে 1960-24 অক্টোবৰত 1970 গুৱাহাটী ইউনিভাৰ্চিটি ইন্ট্ৰডিউচ এছামিজ এজ এ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন চ' গুৱাহাটী ইউনিভাৰ্চিটিত ইনষ্ট্ৰাকশ্যন মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে অসমীয়াক ইণ্ট্ৰডিউচ কৰায় ঠিক আছে এইখিনি হ'ল আমাৰ অসমীয়া সাহিত্যৰ ওপৰত প্ৰায় আহি থকা প্ৰশ্নৰ ওপৰত ভিত্তি কৰি মই আপোনালোকৰ কাৰণে প্ৰিপেয়াৰ কৰিছোঁ আৰু অসম সাহিত্য সভাৰ ওপৰত ইয়াতে তথ্য আগবঢ়াম আপোনালোকক অসম সাহিত্য সভা ফৰ্ম হৈছিলে 1917 চনত তাৰপিছত প্ৰথম প্ৰেচিডেণ্ট আছিলে অসম সাহিত্য সভাৰ পদ্মনাথ গোহাঁই বৰুৱা আৰু অসম সাহিত্য সভাৰ প্ৰথমখন ছেচন ক'ত হৈছিলে শিৱসাগৰত হৈছিলে আৰু ছেকেণ্ড প্ৰেচিডেণ্ট আছিলে চন্দ্ৰধৰ বৰুৱা লক্ষ্মীনাথ বেজবৰুৱাই প্ৰিচাইড কৰিছিলে সভাপতিত্ব কৰিছিলে ইন দ্য ইয়াৰ 1924 আৰু 1924 গুৱাহাটীত হোৱা ছেচনত তেওঁ সভাপতিত্ব কৰিছিল ভূপেন হাজৰিকা ৱাজ ইলেক্টেড দ্য প্ৰেচিডেণ্ট অফ আছাম সাহিত্য সভাৰ প্ৰেচিডেণ্ট হিচাপে ভূপেন হাজৰিকাদেৱক ইলেক্ট কৰা হৈছিলে 1924 এট গুৱাহাটী ভূপেন হাজৰিকা এনুৱেল আছাম সাহিত্য সভা ছেচন উইল বি হেল্ড ইন মাজুলী ইন দ্য ইয়াৰ 2021 মাজুলীত হোৱাৰ কথা যদি চিটুৱেশ্যন ভাল হয় ইমৰাণ শ্বাহ ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য আছাম সাহিত্য সভা অধিৱেশন হেল্ড ইন 2013 ইমৰাণ শ্বাহ আছিলে দ্য 10th এনুৱেল স্পেচিয়েল ছেচন অফ দ্য আছাম সাহিত্য সভা হেল্ড ইন 2009 হেল্ড ইন ৰহা চ' 2019 ৰহাত হৈছিলে অসম সাহিত্য সভাৰ হেডকোৱাৰ্টাৰ চন্দ্ৰকান্ত হেণ্ডিক ভৱন যোৰহাটত আছে আৰু ইয়াৰ মটো মানে যিটো ইয়াৰ লক্ষ্য হয় চিৰ চেনেহী মোৰ ভাষা জননী ইংৰাজীত হ'ব মাই মাদাৰ টাং মাই ইটাৰনেল লাভ
ওকে এইখিনি থুলমূলকে অসমৰ অসমীয়া লিটাৰেচাৰৰ ওপৰত আহিব পৰা প্ৰায় মানে প্ৰশ্ন মই ইয়াতে ইনক্লুড কৰিছোঁ মানে যিখিনি কমন হয় আৰু সেইখিনি মই ইয়াতে আপোনালোক দিবৰ চেষ্টা কৰিছোঁ ইয়াৰ জৰিয়তে আপোনালোকে বহুতখিনি প্ৰশ্ন চলভ কৰিব পাৰিব আৰু মানে অসম হিষ্ট্ৰী বুলি ক'লে অসমীয়া লিটাৰেচাৰ বুলি ক'লে আমি এটা ক্লাছতে সামৰিব নোৱাৰোঁ যদিও মই যিমানখিনি পাৰোঁ ইয়াতে সামৰিবৰ চেষ্টা কৰিছোঁ গোটেইখিনি কৰিবৰ কাৰণে বহুত বেছি দীঘলীয়া হৈ যাব 6-7 ঘণ্টা লাগি যাব গোটেইখিনি যদি আমি একেবাৰে ডিছকাছ কৰোঁ বাট ইয়াতে যিখিনি একদম ইম্পৰ্টেণ্ট হয় সেইখিনি মই ইয়াতে বাছি লৈ আনিছোঁ আৰু আপোনালোকক দিম যদি আপোনালোকে বিচাৰে এনেকুৱা গোটেই ডিটেইলছত এটা ডাঙৰ ভিডিঅ' তেতিয়াহ'লে আপোনালোকে লাগে যদি দিব পাৰোঁ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদি চাই ভাল পাইছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এডুকেশ্যন ফৰ ইউ থেংক ইউ